মৰমৰ শিক্ষাৰ্থীসকল মই আজি তোমালোকৰ এটা নতুন পাঠ আৰম্ভ কৰিব লৈছোঁ পাঠটো হৈছে যোগমা তোমালোকে মন কৰিবা এই পাঠটো আমাৰ দৈনন্দিন জীৱনৰ কাৰণে বহু প্ৰয়োজনীয় কাৰণ আমি আমাৰ জীৱনত বহু ক্ষেত্ৰত এই যোগমাপৰ প্ৰয়োগ কৰি আহোঁ তোমালোকে এই বিষয়ে প্ৰথম শ্ৰেণী বা দ্বিতীয় শ্ৰেণীটো কিছু কথা শিকিছা আজি আমি ইয়াৰ বিষয়ে আৰু কিছু কথা শিকিম এতিয়া চোৱা তোমালোকে প্ৰথম বা দ্বিতীয় শ্ৰেণীতে পাই আহিছিলা এটা বস্তু আন এটা বস্তুলৈকৈ কিমান ডাঙৰ বা কিমান দীঘল চুটি ডাঙৰ বা সৰু বা ডাঠ বা পাতল এই বস্তুবোৰ আমি কেনেকৈ কওঁ বস্তুবোৰ চাই আমি ক'ব পাৰোঁ হয়নে আৰু সেইবোৰ আচলতে আমি জুখিব পাৰোঁ জুখি আমি ক'ব পাৰোঁ যে এই বস্তুটো এটা বস্তু আন এটা বস্তুতকৈ কিমান ডাঙৰ বা কিমান সৰু এনেধৰণে আমি বস্তুবোৰৰ কথা ক'ব পাৰোঁ তাৰমানে আমি মন কৰিছোঁ যে আমাৰ দৈনন্দিন জীৱনত এই যোগমাপটো আমাৰ কাৰণে বহু দৰকাৰী বস্তু ঠিক আছে এতিয়া আমি প্ৰথমতে এই পাঠটোত দীঘৰ জোখৰ বিষয়ে ক'ম তোমালোকে দীঘৰ জোখ মানে কি বুজা প্ৰথমতে চোৱা যে আমি এটা বস্তু কিমান দীঘল হা বস্তু এটা কিমান দীঘল হয় বা কিমান চুটি হয় সেইটো জুখিবৰ কাৰণে আমি সেইটো জোখকে আমি দীঘৰ জোখ বুলি কওঁ বা দীঘটো কৰা জোখা বুলি কওঁ মই বৰ্ডত লিখি থৈছোঁ চোৱা বস্তু এটা কিমান দীঘল তাকে বস্তুটোৰ দীঘ বুলি কোৱা হয় আৰু মন কৰিবা কিমান দীঘল সেইটোৱে হৈছে বস্তুটোৰ দীঘ আৰু এটা কথা তোমালোকে মন কৰিবা যে বস্তুৰ দীঘ জুখিব পাৰি মই তোমালোকক ইতিমধ্যে ক'লোৱেই যে বস্তুবোৰৰ আমি দীঘবোৰ কিমান হয় সেইটো জুখিব পাৰোঁ আৰু এইটো কেনেকৈ জোখোঁ আমি জুখিবৰ কাৰণে কিছুমান একক ব্যৱহাৰ কৰোঁ এইবোৰ একক এককনো কি বস্তু মই তোমালোকক কৈ আছোঁ আমি কিছুমান একক ব্যৱহাৰ কৰোঁ আৰু বস্তু এটাৰ দীঘ জুখিবৰ কাৰণে আমি যিবোৰ একক ব্যৱহাৰ কৰোঁ তাৰে মূল বা মুখ্য এককটো হৈছে তোমালোকৰ মিটাৰ এইটো হ'ল মূল বা মুখ্য একক হা তাৰমানে তোমালোকে প্ৰথমতে যিকোনো বস্তুবোৰ আমি মানে মাজতে আছে মিটাৰত জোখোঁ ঠিক তেনেকৈ তোমালোকে মন কৰিবা মিটাৰতকৈ কিছুমান ডাঙৰ একক আছে বা মিটাৰতকৈ কিছুমান সৰু একক আছে কিমানখিনি মিটাৰ মানে কিমান ডাঙৰ বা তাতকৈ সৰু মানে আমি কিখিনি বুজিছোঁ বা ডাঙৰ মানে আমি কি বুজিছোঁ আমি এটা এটাকৈ আলোচনা কৰিম এতিয়া ধৰা মই দুডাল পেঞ্চিল লৈছোঁ ধৰা তোমালোকে এইডাল এডাল পেঞ্চিল লৈছোঁ আৰু এইডাল এডাল পেঞ্চিল লৈছোঁ তোমালোকে মন কৰাচোন মই দেখিয়ে কৈছোঁ হয়নে এই পেঞ্চিলডাল এই হালধীয়া ৰঙৰ যিডাল পেঞ্চিল আছে সেই পেঞ্চিলডাল এই গুলপীয়া ৰঙৰ পেঞ্চিলডালতকৈ কি হয় মোৰ ডাঙৰ বা দীঘল বা ওলোটাকে ক'ব পাৰোঁ যে গুলপীয়া ৰঙৰ পেঞ্চিলডাল হালধীয়া ৰঙৰ পেঞ্চিলডালতকৈ চুটি হয়নে এতিয়া এইটো মই যে ক'লোঁ মই জুখিব পাৰিম মোক যদি সোধে কিমান ডাঙৰ বা কিমান চুটি তেতিয়া মই এইটোৰ জোখ ল'ব পাৰিম হ'ব ঠিক তেনেকৈ তোমালোকক মই যদি ধৰা এইটো চোৱা মই ইয়াতে দুডাল স্কেল লৈছোঁ এডাল এডাল স্কেল আৰু এডাল এডাল স্কেল তুমি এতিয়া দেখাৰ পৰা গম পাইছা যে এইডাল স্কেল মোৰ বাওঁহাতত থকা স্কেলডাল সোঁহাতত থকা স্কেলডালতকৈ কি হয় এইটো দেখিছা না এইটো চুটি এডাল দীঘল মোৰ তলত থকাডাল দীঘল আৰু এইডাল হৈছে চুটি বা তোমালোকে ধৰা এইখন এখন কিতাপ মই কিতাপ দুখন লৈ দেখাইছোঁ এইখন এখন কিতাপ ল'লোঁ দেই এই কিতাপখন চোৱা আৰু এইখন ধৰা তোমালোকৰ মই গণিতৰ কিতাপখন ল'লোঁ এই কিতাপখন দেখিও তুমি গম পাবা যে গণিতৰ কিতাপখন এইখিনি ডাঠ হয়নে তাৰ ডাঠটো ইমানখিনি আৰু এইখন কিন্তু তোমালোকৰ দেখিছা এই কিতাপখন তাতকৈ বেছি ডাঠ এইখন বেছি ডাঠ কিন্তু আমি কিমান ডাঠ বা কিমান পাতল এইবোৰ বস্তু আমি জুখি উলিয়াব পাৰোঁ এতিয়া কথা হ'ল আমি এইটো কেনেকৈ জুখিম দেই তোমালোকে কিছুমান জোখৰ কিছুমান মই তোমালোকক ক'লোৱেই যে জোখৰ কাৰণে তোমালোকে কিছুমান একক পাবা হয়নে আৰু সেইবোৰ আমি জুখি উলিয়াব পাৰিম তোমালোকে আৰু এটা কথা মন কৰিবা যে যিবোৰ বস্তু দীঘল তাৰ দীঘ বেছি আৰু যিবোৰ বস্তু চুটি তাৰ দীঘ কম সেইটো কথাও আমি গম পালোঁ এতিয়া আমি যদি দীঘটো কেনেকৈ জোখে জানো তেনেহ'লে আমি আমাৰ মানে চাৰিওফালে থকা বস্তুবোৰ আমি জুখিব পাৰিম বস্তুবোৰৰ দীঘ আমি জুখিব পাৰিম প্ৰথমতে মই দীঘৰ কথা কৈছোঁ তাৰপিছত আমি লাহে লাহে ওজনৰ কথা আহিম আৰু বা জুলীয়া বস্তু কেনেকৈ জোখে সেইবোৰৰ কথাও আহিম এতিয়া প্ৰথমতে চোৱা তুমি যদি এটা বস্তু জুখিব লাগে হা কিমান দীঘল বা কিমান চুটি যদি তুমি দীঘ জুখিব জানা তেতিয়া তুমি ঘৰত ধৰা তোমাৰ বহি থকা টেবুলখনৰ দীঘ জুখিব পাৰিবা বা তোমালোকৰ কিতাপখন কিমান দীঘল সেইটো জুখিব পাৰিবা
কিমান দাঁত সেইটো জুখিব পাৰিবা, ঘৰটো কিমান ডাঙৰ বা আমাৰ আমি থকা ৰুমটো ধৰা, তুমি যিটো ৰুমত আছা সেই ৰুমটো কিমান দীঘল, কিমান বহল, কিমান ওখ, এই কথাবোৰ আমি জুখিব পাৰিম। তাৰোপৰি ধৰা তুমি তোমাৰ ঘৰৰ পৰা স্কুললৈ কিমান দূৰ, হয়নে, বা তোমালোকে ঘৰৰ পৰা ধৰা তোমালোকৰ বেলেগ ঠাইলৈ যাব খুজিছা কিমান দূৰ, সেইবোৰো জুখিব পাৰা। কিন্তু এটা কথা মন কৰিবা যে এই যে জুখিবলৈ আমি ব্যৱহাৰ কৰোঁ, আমি এই জুখিবলৈ কিছুমান স্কেল ব্যৱহাৰ কৰোঁ। প্ৰথম কথা হ'ল আমি সকলোৱে জানো সেইটো হৈছে আমাৰ এই ব্যৱহাৰ কৰি থকা দৈনন্দিন আমাৰ হাতত থকা এই স্কেলডাল যিডালৰ আমি আঁচ টানো বা এই চুটি স্কেলডাল। তাৰোপৰি তোমালোকৰ এনেকুৱা ধৰণৰ আৰু কিছুমান জুখিবৰ কাৰণে আৰু কিছুমান বস্তু থাকে। এইডাল ধৰা তোমালোকৰ ফিটা, এই ফিটাডালৰ সহায়তো তোমালোকে দেখিছা চাগে ঘৰত আছে তোমালোকৰ বহুতৰ, মেচিনত যেতিয়া বেছি কাপোৰ চিলাই বা দোকানীয়ে যেতিয়া বস্তু জোখে এইবোৰ দেখিছা ন, এইডাল এডাল তোমালোকৰ ফিটা, এইবোৰ দুফালে বেলেগ বেলেগ জোখৰ আছে চোৱা, এইডাল এনেকৈ থাকে, এইবোৰ ফিটা এডাল আছে বা স্কেল আছে বা কিছুমান আমাৰ এনেকুৱা ধৰণৰ মেজাৰিং টেপ থাকে, এইটো এইটো মেজাৰিং টেপ। এতিয়া এই মেজাৰিং টেপটোৰে আমি কি কৰোঁ, এনেকৈ দীঘলকৈ জুখি দিলে এইবোৰ চোৱা ৰছী ওলাই ওলাই গৈ থাকে, দীঘল দীঘল বস্তুবোৰ আমি সাধাৰণতে মিস্ত্ৰীবোৰে এইবোৰ বস্তু আমাৰ ব্যৱহাৰ কৰে। আৰু এইটো এনেকৈ পকাই দিলে এডাল আকৌ চোৱা সোমাই যায়, ঘূৰাই দিয়া তোমাৰ এডাল সোমাই গ'ল, টানি উলিয়াই দিব পাৰা, আৰু এইফালে এইটো বস্তু আছে নহয় এইটো আমি আকৌ কি কৰোঁ পকাই দিলে সোমাই যাব পাৰোঁ। এনেকুৱা ধৰণৰ আমাৰ বিভিন্ন ধৰণৰ বস্তু আছে জোখ মাপৰ কাৰণে। এতিয়া দেখিলোঁ আমি কিছুমান বস্তু কি হয়, তোমালোকে মেজাৰিং টেপ পালা, স্কেল পালা বা নহ'লে ফিটা পালা, এই বিভিন্ন বস্তুবোৰৰ সহায়ত আমি দিশবোৰ জুখিব পাৰোঁ। এতিয়া চোৱা প্ৰথমতে মই তোমালোকৰ স্কেল পাতৰ কথা কওঁ। তোমালোকে চোৱা এই স্কেলডাল, তোমালোকৰ নিজৰ নিজৰ স্কেলডাল চোৱাচোন, এইডালত মোৰ জোখবোৰ অকণমান পাতলা হৈ গৈছে, মই এখন সৰুডাল দেখাইছোঁ তোমালোকক, এইডাল স্কেল চোৱা দেই, এই স্কেলডাল দেখিছা বা এই স্কেলডাল দেখিছা, ইয়াত তোমালোকৰ দুফালে বেলেগ বেলেগ ধৰণৰ দাগ কাটা আছে, ভালদৰে মন কৰা, তোমালোকে নিজৰ স্কেলডালত চাব পাৰিবা। এইফালে দেখিছা এইফালে কিছুমান সৰু সৰু দাগ কটা আছে, তাৰ তুলনাত এইফালৰ দাগবোৰ অকণ ডাঙৰ ডাঙৰ, বা স্কেলডাল এইডালে চোৱা দুইডালতে একে জোখে দেই, তুমি ইয়াতে যিখিনি জুখিবা এইফালে সৰু সৰু দাগ কাটা আছে আৰু এইফালে তোমালোকৰ কিছুমান দাগ অলপমান জিলমিল হৈ গৈছে, এইফালে কিছুমান ডাঙৰ দাগ কটা আছে, এইফালে ডাঙৰ দাগ আছে এইফালে সৰু দাগ আছে। এই যে সৰু দাগবোৰ আছে কিন্তু মন কৰা এইফালেও একে কথাই, এইফালে ওপৰ ফালে কিছুমান সৰু দাগ আছে, তলৰ ফালে কিছুমান ডাঙৰ দাগ আছে, হা, আৰু জোখবোৰ কিন্তু সমান, মন কৰা তোমাৰ স্কেলডালেই হওক বা মোৰ স্কেলডালেই হওক বা বেলেগৰ স্কেলডালেই হওক, জোখবোৰ কিন্তু সমান সমান দূৰত্বত আছে। এইটো চোৱা এটা এটা এককৰ, এইটো এককবোৰ যে কয় এইখিনিৰ পৰা এইখিনিলৈ যিমান দূৰত্ব, এটা এটা দাগ যিমান দূৰত আছে, এইটো দেখিছা নহয় সমান সমান দূৰত আছে দেই। এতিয়া তুমি চোৱা এই যে আছে আমাৰ এফালে যিবোৰ সৰু সৰু দাগ আছে, এই সৰু সৰু দাগবোৰ যে আছে, এইবোৰ এই সৰু সৰু দাগবোৰ দেখিছা নহয়, এই সৰু সৰু দাগবোৰক আমাৰ এইবোৰ হৈছে চেণ্টিমিটাৰৰ জোখ, অকণমান ডাঠ ডাঠকৈ আছে, তোমালোকে স্কেলডালত ভালকৈ মন কৰিবা, চেণ্টিমিটাৰৰ জোখ। আৰু আনফালে আমাৰ যিবোৰ জোখ থাকে সেইবোৰক কোৱা হয় ইঞ্চিত আছে, এই জোখবোৰ চেণ্টিমিটাৰত আছে, কিছুমান অকণমান ডাঠকৈ টা টানা আছে সেইবোৰ চেণ্টিমিটাৰত আছে, আৰু কিছুমান আমাৰ বাওঁহাতে এটা ফালে আছে তোমালোকৰ ইঞ্চিত দাগবোৰ কটা আছে। এতিয়া যিবোৰ সৰু দাগবোৰ আছে সেই সৰুবোৰ দাগবোৰৰ ভিতৰত দেখিবা তোমাৰ আকৌ আৰু কিছুমান সৰু সৰু দাগ আছে, হা, তাৰমানে মই তোমালোকক আঁকি দেখাইছোঁ চোৱাচোন, এইখিনিতে ধৰা মই এইখিনি লিখি ল'ব লাগিব তোমালোকে, এইখিনি ধৰা মই স্কেলডাল আঁকিলোঁ, এনেকুৱা ধৰণৰ স্কেল আছে, এই স্কেলডালৰ তোমালোকৰ এনেকৈ এনেকৈ কিছুমান দাগ আছে সমান সমান দূৰত্ব, এফালে সৰু সৰুকৈ আছে আৰু তোমালোকৰ সেইফালে ত্ৰিছটা সমান সমান দাগ আছে, আৰু ঠিক তেনেকৈ সেইখিনি সময়তে তোমালোকৰ ইমান অকণ ডাঙৰ ডাঙৰকৈ এফালে দাগবোৰ আছে, আৰু তোমাৰ স্কেলডালত দীঘল স্কেলডালত সেইফালে তেনেকৈ বাৰটা দাগ কটা আছে, তাৰমানে তোমালোকে স্কেলডালত 30 centimeters আছে আৰু ইফালে 12 inches আছে একেডাল স্কেলতে। তাৰপিছত তুমি যদি মন কৰা এই চেণ্টিমিটাৰৰ ভাগবোৰক, এই সৰু সৰু ভাগবোৰক আকৌ কিছুমান সৰু সৰু কাটাৰে ভাগ কৰিছে, সমান সমান 10 ভাগত ভাগ কৰিছে, ইয়াতে বেছি মোৰ ক্লিয়াৰ নহ'ব তোমালোকৰ ছবিটোৰ পৰা, তোমালোকে স্কেলডালত মন কৰি দেখিবা এই এটা এটা ভাগৰ মাজত, চেণ্টিমিটাৰৰ ভাগবোৰৰ মাজত তোমালোকৰ আকৌ কি আছে, সৰু সৰু 10 ভাগ আছে, সেই সৰু সৰু 10 ভাগবোৰক আমি কওঁ মিলিমিটাৰ, এইটো সৰু ভাগবোৰৰ নাম হ'ল মিলিমিটাৰ, আৰু অকণমান তাতকৈ ডাঙৰ ভাগবোৰ হৈছে চেণ্টিমিটাৰ, মিটাৰটো আমাৰ মুখ্য একক বা মূল একক। আৰু তোমালোকে মন কৰিবা যে 1-2 যে লিখা আছে, 1-2-3-4 লিখা আছে বাৰু, সেইবোৰত তোমালোকে দেখিবা 0-1 যিটো জোখ, তাক তোমাৰ সৰু সৰু 10 ভাগত ভাগ কৰিছে আৰু প্ৰতিটো ভাগকে কোৱা হয় মিলিমিটাৰ। আৰু ইয়াৰ পৰা তোমালোকে গম পাবা যে তোমালোকৰ 10 মিলিমিটাৰ লগ লাগি 1 centimeter হয়,
ঠিক আছে হেতু কথা মন করিবা তোমালোকৰ এতে মই লিখি থৈছিলো জোখৰ মুখ্য বা মূল একক হল মিটাৰ মিটাৰতে কিছমান ডাঙৰ আৰু কিছমান সৰু একক আছে আৰু তোমালোকে মন কৰিবলগীয়া কথা যে 10 মিলিমিটাৰ সমান 1 সেমিৰ স্কেলৰ পৰা চাব পাৰিবা এই যে নেকি এটা ভাগ প্ৰত্যেকটা ভাগত এনেকে সৰু সৰু 10 টা ভাগত ভাগ কৰা আছে প্ৰত্যেকটা ভাগত আৰু কি এই এটা ভাগক 10 ভাগ কৰিছে সেই সৰু ভাগবোৰক কোৱা হয় মিলিমিটাৰ তাতকৈ ডাঙৰ ভাগবোৰক কোৱা হয় সেমিৰ আৰু 10টা মিলিমিটাৰৰ দাগ লগ লাগি এটা সেমিৰ দাগ পাইছো সেইকাৰণে আমি ক'ব পাৰো 10 মিলিমিটাৰ সমান 1 সেমিৰ এটো তোমালোকৰ জোখৰ এটা সম্বন্ধ আৰু এটো তোমালোকে মনত ৰাখিব লাগিব এতিয়া তোমালোকে কেতিয়াবা কাপোৰৰ দোকানলৈ যাওঁতে দেখিছা নহয় চাগে দোকানীবোৰে কি কয় এডাল দীঘল লাঠি এডাল আমাৰ কেডালো স্কেলে হয় এডালকে আমাৰ দীঘল সেই দীঘল লাঠিৰ দৰে এডাল স্কেল লয় আৰু সেইডালৰে কাপোৰবোৰ জুখি কয় যে 1 মিটাৰ দিছোঁ 2 মিটাৰ কাপোৰ দিছোঁ সেনেকৈ কয় সেই মিটাৰটো আকৌ কি তোমালোকৰ যে এই দীঘল স্কেলডাল আছে মই দীঘল স্কেলডালত কিমান আছে বুলি ক'লোঁ 30টা চেণ্টিমিটাৰ আছে 30 চেণ্টিমিটাৰ আছে এনেকুৱা 1 চেণ্টিমিটাৰৰ 30 চেণ্টিমিটাৰ বা এনেকুৱা ক'ব পাৰা আৰু দীঘল কৰি কৈ গৈ থাকা যেতিয়া 100টা চেণ্টিমিটাৰ হৈ যাব সেইটোক কোৱা হয় 1 মিটাৰ তাৰমানে 1 মিটাৰৰ দীঘল বাৰীডাল তাত কিমান থাকে 100টা চেণ্টিমিটাৰ থাকে হাঁ গতিকে তোমালোকে দেখিছা মোৰ ধৰা বৰ্ডখন প্ৰায় 1 চেণ্টিমিটাৰ 1 মিটাৰমান দীঘল হ'ব সেনেকুৱা দীঘল গতিকে তোমালোকে দেখিলা যে সৰু বস্তুবোৰ মিলিমিটাৰটো আমি জনাত আটাইতকৈ সৰু একক পালোঁ তাৰপিছত তোমালোকে মিলিমিটাৰতকৈ ডাঙৰ একক পালা চেণ্টিমিটাৰ বা উল্টাকৈ ক'ব পাৰা চেণ্টিমিটাৰ মিলিমিটাৰতকৈ ডাঙৰ বা মিলিমিটাৰ চেণ্টিমিটাৰতকৈ সৰু বা আৰু এটা কথা গম পালা যে তাতকৈ ডাঙৰ বস্তুবোৰ জুখিবলৈ আমি মিটাৰ বুলি এককটো ব্যৱহাৰ কৰোঁ এতিয়া ধৰা তোমালোকৰ যে এই ধৰা গণিতৰ কিতাপখনৰ কথা এই কিতাপখনৰ যদি মই দিশটো আৰু প্ৰস্থটো জুখিব দিওঁ তোমালোকে দিশটো কি কৰে জুখিব পাৰিবা এই দিশটো আমি স্কেলৰ সহায়ত জুখিব পাৰিম চেণ্টিমিটাৰত আগেদি কৰিব পাৰিম কিন্তু এডালৰ মিটাৰত ব্যৱহাৰ নকৰোঁ ডাঙৰ দুই হ'লে কৰিম কিন্তু তাতকৈ যদি মই যে কওঁ এইটো কিমান ডাঠ ডাঠটো দেখিছেনে সৰু এই সৰু বস্তু এইখিনিহে ডাঠ এই সৰু বস্তু জুখিবলৈ মই চেণ্টিমিটাৰ ব্যৱহাৰ নকৰোঁ কি কৰিম তাতকৈও সৰু একক মিলিমিটাৰ ব্যৱহাৰ কৰিম তাৰমানে আমি সৰু এককবোৰ ধৰা কিতাপৰ ডাঠটো বা পেঞ্চিলডাল কিমান মোটা সেনেকুৱা সৰু সৰু কথাবোৰ তোমালোকে জুখিবৰ কাৰণে আমি মিলিমিটাৰ এককটো ব্যৱহাৰ কৰোঁ আৰু ধৰা কিছুমান বস্তু আছে ধৰা তোমালোকে ৰুমটোৰ দীঘ বা তোমালোকে লাইটৰ খুঁটাবোৰ দেখিছা নহয় সেই খুঁটাটো কিমান দীঘল গছ এডাল কিমান ওখ সেইবোৰ জুখিবলৈ আমি মিটাৰ ব্যৱহাৰ কৰোঁ এতিয়া মিটাৰটো তাৰমানে গম পালা চেণ্টিমিটাৰতকৈ ডাঙৰ তাতকৈও কিছুমান ডাঙৰ একক আছে সেই এককবোৰক কওঁ কিলোমিটাৰ আৰু সেইবোৰ সাধাৰণতে আমি দুখন ঠাইৰ মাজৰ দূৰত্ব জুখোঁ মিটাৰতকৈ ডাঙৰ আমি যদি মিটাৰৰে জুখিবলৈ আৰম্ভ কৰোঁ আমি কিমান জুখিম দিগদাৰ হৈ যায় গতিকে তেনেকুৱা 1000টা মিটাৰ লগ লাগি তোমালোকৰ কি হৈ যায় 1000টা মিটাৰ লগ লাগি হৈ যায় 1 কিলোমিটাৰ গতিকে কিলোমিটাৰটো ডাঙৰ আৰু কিলোমিটাৰ এককটো আমি সাধাৰণতে কি কৰোঁ দুখন ঠাইৰ মাজৰ দূৰত্ব জুখিবৰ কাৰণে ব্যৱহাৰ কৰোঁ সেইটো এটা ইম্পৰ্টেণ্ট কথা হাঁ সেইকাৰণে আমি ইয়াতে কেইটামান সম্বন্ধ মই তোমালোকক লিখি থৈছোঁ সেই সম্বন্ধকেইটা হ'ল তোমালোকৰ কি হৈছে তোমাৰ মিটাৰ চেণ্টিমিটাৰৰ মাজৰ সম্বন্ধ চেণ্টিমিটাৰ মিটাৰৰ মাজৰ সম্বন্ধ আৰু এটা সম্বন্ধ পালোঁ আমি 1000 মিটাৰ মানে 1 কিলোমিটাৰ এতিয়া যে এই যে মিলিমিটাৰ চেণ্টিমিটাৰ এইবোৰক চুটিকেও লিখিব পাৰি মিলিমিটাৰক আমাৰ যেতিয়া মিলিমিটাৰ বুলি থাকে নহয় সেই মিলিমিটাৰটোক আমি চুটিকৈ আমি লিখিব পাৰোঁ মিমি মানে মিলিমিটাৰ আকৌ তেনেকৈ চেণ্টিমিটাৰ যিটো আছে তাক চুটিকৈ লিখিব পাৰোঁ চুটিকৈ লিখোঁ চেমি দ্বিতীয় চ লিখোঁ তাৰপিছত মি লিখি এনেকৈ ডট এটা দিলোঁ ফুট এটা দিলোঁ একেধৰণে মিটাৰক আমি চুটিকৈ লিখিব পাৰোঁ মি লিখি পেলাই আমি ডট এটা দিওঁ বা কিলোমিটাৰক আমি চুটিকৈ কি এটা ডট দিওঁ এনেধৰণে আমি চুটিকৈও এককবোৰ ব্যৱহাৰ কৰিব পাৰোঁ হাঁ এতিয়া তোমালোকে হ'ল এই জোখমাকবোৰ আমি স্কেলৰ সহায়ত কেনেকৈনো এটা বস্তুৰ দিশ জুখিব পাৰোঁ সেইটো আমি কথাটো জানিব লাগিব দেই সম্বন্ধখিনি মনত ৰাখিবা তেনেহ'লে তাৰপিছত আমি এটা বস্তুৰ স্কেলৰ সহায়েৰে কেনেকৈ জোখোঁ বা ৰেখাখণ্ড এডাল ৰেখাডাল হাঁ তোমালোকে জানা নহয় ৰেখাখণ্ড সৰু দীঘল চুটি সেইবোৰক আমি কেনেকৈনো জোখোঁ সেইটো মই তোমালোকক দেখাই দিছোঁ তোমালোকক ধৰা এডাল আঁচ এডাল টানা আছে এনেকৈ ধৰা মই স্কেলৰে টানিব লাগিব এনেকৈ ধৰা এডাল আঁচ টানা আছে
এইটো এটা বিন্দু এইটো এটা বিন্দু মই যদি তোমালোকক কওঁ এডাল জোখা তুমি এটা কেনেকৈ জুখিবা তুমি স্কেলডালত তোমালোকৰ স্কেলডালত দেখিবা ইয়াৰ পৰা ধৰিব পৰা হোৱা নাই কিন্তু দেখিবা আৰম্ভণিতে এটা শূন্য বুলি দাগ কটা আছে তুমি ৰেখাখণ্ডডালৰ একদম মূৰত এই শূন্য দাগটো লগাই দিবা আৰু তাৰপিছত ৰেখাখণ্ডডালৰ আনটো মূৰত তুমি স্কেলডাল বহাই দিবা মানে দীঘলকৈ বহাই দিবা দিলে তুমি দেখিবা আনটো মূৰ বেলেগ এঠাইত লাগি গৈছে হাঁ য'ত লাগিছে সেইটোৱে হ'ল আমাৰ ৰেখাখণ্ডডালৰ দীঘল পাৰে মানে লাইনডালৰ দীঘল হাঁ এতিয়া সময় কেনেকৈ জুখিম মই ধৰা এইটো বিন্দুৰ নাম দিলোঁ ক আৰু এইটো খ তেতিয়া মই কি কৰিম এই যে ক বিন্দুটো আছে তাক মই স্কেলডালৰ এই মূৰটো লগাই দিলোঁ এইটো মূৰ লগাই দিলোঁ ডি এডালৰ লগত সমানে সমানে পাতি দিলোঁ ঠিক আছে পতাৰ লগে লগে মই দেখিম এই মূৰটো ক'ত লাগিছে এই খ মূৰটো ক'ত লাগিছে চোৱা মোৰ এই খ এই বিন্দুটো লাগিছে মূৰ লাগিছে ইয়াতে 22 চেণ্টিমিটাৰত তাৰমানে মই এই স্কেলডালত জুখিলে এইটো গম পালোঁ মোৰ 22 চেমি চুটিকৈ লিখিব পাৰোঁ ঠিক তেনেকৈ তোমালোকৰ দীঘলবোৰ যদি হয় এনেকুৱা দীঘল হয় তেতিয়া তুমি তেনেকৈ জুখিব পাৰিবা দীঘলৰ কাৰণে তোমালোকক তোমালোকৰ ভৰিখন ইমান ডাঙৰ নহয় তোমালোকে তেনেকৈ জুখিব পাৰিবা এতিয়া ধৰা তোমালোকক মই ক'লোঁ যে 5 চেণ্টিমিটাৰৰ এডাল মানে তুমি লাইন এডাল আঁকা তেতিয়া তুমি কি কৰিবা এটা ডট এটা বিন্দু এটা দি ল'বা সেই বিন্দুটোত তুমি স্কেলডালৰ জিৰ'টো বহাই দিবা শূন্যটো বহাই দিবা দি তুমি তোমাৰ স্কেলত যিডাল আছে 5 চেণ্টিমিটাৰ দাগটোত 5 চেণ্টিমিটাৰ য'ত আছে 5 ফুটটো আছে ইয়াতে ধৰা এইটো 0 এইখিনিতে 5 আছে ফুটটোত এটা ফুট দিবা এনেকৈ কৰি দিবা এইটো ফুট দিছিলোঁ ধৰা এইখিনিতে 5ত মিলি তুমি তাৰপিছত এই ফুট দুটা লগ লগাই দিবা আৰু এইডাল হৈ গ'ল তেনেহ'লে তোমালোকৰ 5 চেণ্টিমিটাৰ জোখৰ এডাল ৰেখাখণ্ড এই ধৰণে আমি বিভিন্ন ধৰণৰ জুখি মানে ৰেখাবোৰৰ দিশ জুখিব পাৰোঁ বা তোমালোকৰ ৰুমৰ জোখ জুখিব পাৰিবা সদায় শূন্যত মিলাই ল'বা গৈ থাকিবা তাৰপিছত এবাৰ ধৰা শেষ হৈ গ'ল এইখিনি স্কেলত মোৰ এইখিনি শেষ হ'ল মই গম পালোঁ এইটো 30 হ'ল মই ইয়াত এটা দাগ কাটি ল'লোঁ এইখিনি 30ত দাগ দিলোঁ আকৌ মই ষ্টাৰ্ট কৰিম আকৌ ইয়াৰ পৰা ষ্টাৰ্ট কৰিম ইয়াৰ পৰা কৰিলোঁ আকৌ ইয়াত ধৰা মোৰ 30ত মিলি গ'ল মই তাৰমানে গম পালোঁ এইডাল মোৰ 60 চেণ্টিমিটাৰ দীঘল বা তাতকৈ ডাঙৰ জুখিব সেইকাৰণে মই যদি ৰুমটো জোখোঁ মই স্কেলডাল জুখিব দিগদাৰ হ'ব কি কৰিম মই তেতিয়া মিটাৰৰ স্কেলডাল ল'ম আমাৰ ঘৰত নাথাকে কিন্তু তোমালোকৰ দোকানত দেখিবলৈ পাবা কাপোৰৰ দোকানী এনেধৰণে আমি বিভিন্ন ধৰণে জোখবোৰ ল'ব পাৰোঁ মই পিছত ক্লাছত তোমালোকৰ নেক্সট ক্লাছত এককৰ পৰিৱৰ্তন কেনেকৈ কৰে সেই বিষয়ে আলোচনা কৰিম থেংক ইউ